নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টো আজিৰ এই ভিডিঅ'টোত মই আগন্তুক দুই হাজাৰ বাইছ বৰ্ষৰ এইচ এছ ছেকেণ্ড ইয়াৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে ইংৰাজী কিতাপখনৰ দ্য লাষ্ট লেচন পাৰ্টটো চমু আভাস দিবলৈ যত্ন কৰিম আৰু সেই পাৰ্টটোৰ ওপৰত মই অলৰেডি দুই তিনিটা ভিডিঅ' বনাইছোঁ যিখিনি ভিডিঅ' যিকেইটা ভিডিঅ'ৰ লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে গৈ সেইখিনি চাব পাৰিবা তাত ম'ষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ দিয়া হৈ আছে আৰু আজিৰ ভিডিঅ'টোত মই কেৱল সেই পাটটোৰ বেচিক কথাখিনিহে আলোচনা কৰিম প্ৰাইমেৰী যিখিনি কথা তোমালোকে যিখিনি নজনা আশা কৰোঁ সেইখিনিৰ পৰা কিবা অলপ হ'লেও তোমালোকে শিকিব পাৰিবা গতিকে দ্য লাষ্ট লেচন পাটটোৰ লিখক আছিলে আলফনছ ডাউডেট এইখিনি মই লিখা নাই যিকোনো যিয়ে নহওক ফ্ৰেংকো আৰু পুচিয়ানসকলৰ মাজত যুদ্ধ হৈছিলে ওঠৰশ সত্তৰ আৰু এসত্তৰ যি সময়ছোৱা সেই সময়ছোৱাত যুদ্ধ হৈছিলে ফ্ৰেংকো আৰু পুচিয়ানসকলৰ মাজত আৰু সেই যুদ্ধত জয়ী হৈছিলে জয়ী হৈছিলে কোন পুচিয়ানসকল আনহাতে পুচিয়ানৰ দুটাকৈ ডিষ্ট্ৰিক্ট আছিলে প্ৰথমটো ডিষ্ট্ৰিক্ট হ'ল আলচেছ ইয়াত আলচেছ আৰু দ্বিতীয়টো ডিষ্ট্ৰিক্ট হ'ল ইয়াত লৰেন পুচিয়ানৰ দুটা ডিষ্ট্ৰিক্ট আছিলে আলচেছ আৰু লোৰেন যেতিয়া পুচিয়ানসকল যুদ্ধত জয়ী হৈছিলে তেতিয়া আকৌ ইয়াত আছে জাৰ্মানী জাৰ্মানী হ'ল এখন ৰাষ্ট্ৰৰ নাম আৰু সেই ৰাষ্ট্ৰখনৰ ৰাজধানী হ'ল কেপিটেল হ'ল বাৰ্লিন তেতিয়া বাৰ্লিনৰ পৰা আদেশ আহিছিলে যে বা ৱৰ্ডাৰ আহিছিলে যে পুচিয়ানৰ যিমানবিলাক স্কুল পুচিয়ান অৰ্থাৎ আলচেছৰ যিমান আলচেছ আৰু ল'ৰেনৰ যিমানবিলাক স্কুল আছে সেই স্কুলসমূহত কেৱল জাৰ্মান ভাষাহে শিকোৱা হ'ব ইয়াৰ পূৰ্বে ফ্ৰান্স লেংগুৱেজত সিহঁতে পাঠদান প্ৰদান কৰিছিলে তাতে ফ্ৰান্স ইয়াত ফ্ৰান্স হল এখন ৰাষ্ট্ৰ আৰু ইয়াৰ ইয়াৰ ৰাজধানী হল পেৰিছ আৰু এই ফ্ৰান্সত ৰাষ্ট্ৰভাষা হিচাপে কি ব্যৱহাৰ হৈছিলে ফ্ৰান্স এফ আৰ ই এন ফ্ৰেন্স ফ্ৰেন্স লেংগুৱেজ ৰাষ্ট্ৰভাষা আনহাতে সি দ্য লাষ্ট লেছন পাটটোৰ মেইন কেৰেক্টাৰ দুটা মেইন কেৰেক্টাৰ আছিলে প্ৰথমটো হল এক নম্বৰ ফ্ৰেন্স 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 কোন আছিলে এজন কম বয়সীয়া স্কুলত যোৱা ল'ৰা স্কুলীয়া ছাত্ৰ আছিলে এজন এজন কম বয়সীয়া স্কুলীয়া ছাত্ৰ আছিলে ছাত্ৰ আছিলে আনহাতে আনটো চৰিত্ৰ আছিলে দুই নম্বৰ এম হেমেল এম হেমেল আৰু সেই যিটো লেচন আছিল দ্য লাষ্ট লেচন সেই লাষ্ট লেচনৰ দ্বিতীয়টো কেৰেক্টাৰ এম হেমেল সেইগৰাকী আছিলে শিক্ষক লিটিল ফ্ৰান্সৰ শিক্ষক আছিলে এম হেমেল আৰু এইখিনি চৰিত্ৰ লৈয়েই সি পাঠ আৰম্ভণি হৈছিলে